গোলাঘাটৰ ঘিলাধাৰীত বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা, বিত্তমন্ত্ৰী অজন্ত নেগৰ বাসগৃহত অনুষ্ঠিত বিজেপি দলৰ সাংগঠনিক সভাত অংশগ্ৰহণ কৰে ভৱেশ কলিতাই। বিভিন্ন ৰাজনৈতিক প্ৰসংগত বক্তব্য ৰখাৰ লগতে সংবাদ মাধ্যমৰ সন্মুখত সাংসদ গৌৰৱ গগৈ সমালোচনা সভাপতিগৰাকীৰ। বিগত সময়ত কলিয়াবৰ সমষ্টিত গৌৰৱ গগৈ একোৱেই উন্নয়ন কৰিব নোৱাৰিলে। ৰামথগণ্ডি কাজিৰঙাৰ পৰা যোৰহাট গ'লগৈ গৌৰৱ গগৈ। লগতে কংগ্ৰেছ দলকো তীব্ৰ সমালোচনা ভৱেশ কলিতাৰ। 7000 8000 এখন জিলা।